হকি থাক খাই থকা এটা বিশাল স্টেডিয়াম। সেউজীয়া ঘাঁহনিত ক্রিস্টিয়ানো রোনাল্ডো, জেমস রেড্রিগেসৰ দৰে তারকার দুভৰিৰ ছন্দত নাচি উঠে ফুটবলে। হৃদপিণ্ডৰ ধমনিত উত্তেজনালৈ হাজাৰ হাজাৰ জনৰ ৰোমাঞ্চিত চিঞৰ। এয়া ফুটবলৰ আন এক সাম্ৰাজ্য, স্পেইনৰ ৰিয়েল মাদ্ৰিদ ষ্টেডিয়াম। আপোনাক ৰোমাঞ্চিত কৰি ৰখা এইখন ষ্টেডিয়ামত আহি আজি উপস্থিত হৈছেহি আপোনাৰ চেনেল নিউজ লাইভ। সাত সাগৰ তেৰ নদী পাৰ হৈ আহি স্পেইনৰ ৰিয়েল মাদ্ৰিদৰ ষ্টেডিয়ামৰ ভিতৰত নিউজ লাইভে প্ৰথমবাৰৰ বাবে অহা এটা চেনেল। আৰু আমাৰ লগত আহিছে গুৱাহাটীৰ পৰা একাংশ ছাত্ৰ ছাত্ৰী, আৰু তেওঁলোকেও এই তেওঁলোকৰ প্ৰিয় খেলুৱৈসকলৰ কৰ্মভূমি এইখন ষ্টেডিয়ামত থিয় হৈ অত্যন্ত সুখী। ইয়াত আছে ফুটবলৰ জীয়া ইতিহাস। এতিয়ালৈকে ৰিয়েল মাদ্ৰিদৰ প্ৰতিখন ৰোমাঞ্চকৰ খেল, খেলুৱৈৰ প্ৰতিটো ৰেকৰ্ড, পুৰস্কাৰ, দুভৰিৰ বুট, পিন্ধি থকা জাৰ্চিলৈকে সকলোবোৰ সংৰক্ষিত কৰি থোৱা আছে এইখন ষ্টেডিয়ামৰ ভিতৰত। ৰিয়েল মাদ্ৰিদ ষ্টেডিয়ামত এইদৰে থাক থাককৈ সজাই ৰখা হৈছে 1906 চনৰ পৰা এতিয়ালৈকে যিমান ৰিয়েল মাদ্ৰিদৰ টীমে যিমান ফুটবলৰ যিমান শীৰ্ষৰ ৱাৰ্ল্ড তেওঁলোকে লাভ কৰিলে পুৰস্কাৰ, সকলোবিলাক পুৰস্কাৰ এইদৰে সজাই ৰখা হৈছে ষ্টেডিয়ামৰ ভিতৰত। আৰু এইদৰে 1958 চনৰ পৰা যিমান খেল ৰিয়েল মাদ্ৰিদৰ খেলুৱৈসকলে খেলিলে আৰু স্পেইনৰ প্ৰতিখন খেলুৱৈৰ গৌৰৱ উজ্জ্বল গাথা কঢ়িয়াই এইদৰে এইদৰেই ফুটবলক প্ৰতিটো মুহূৰ্ততে সজীৱ আৰু সংৰক্ষিত কৰি ৰখা হয় স্পেইনত। স্পেইনবাসীৰ বাবে ফুটবল আৰু খেলুৱৈ ভগৱান আৰু স্বৰ্গ সদৃশ। ৰিয়েল মাদ্ৰিদৰ এই ষ্টেডিয়াম কেৱল খেলৰেই মঞ্চ নহয়, আন এক পৰ্যটনথলীও। শিক্ষাৰ বিনিময়ৰ কাৰ্যসূচীৰ অধীনতে ফুটবলৰ এই ভূস্বৰ্গলৈ আহিছে একাংশ অসমীয়া ছাত্ৰ ছাত্ৰী। ৰিয়েল মাদ্ৰিদৰ ষ্টেডিয়ামত ফুটবলৰ অনন্য ৰূপ দেখি অভিভূত NPS ইণ্টাৰনেশ্যনেল স্কুলৰ এইসকল ছাত্ৰ ছাত্ৰীও। এনেকৈ এইটো চাই পেলাই মোক এইটো মন কৰে কি এনেকুৱা যদি সুবিধা আমাৰ নৰ্থ ইষ্টতে হ'ল হয়, খেলা মানুহটো আমাৰ নৰ্থ ইষ্টতো বহুত আছে, তাতে স্ক'প খালী কম আছে বুলিহে অপৰচুনিটি নাপায়। যদি এনেকুৱা যদি ষ্টেডিয়াম নহ'লে যায় টিচিংৰ কাৰণে যদি প্ৰপাৰ কোচেছ এচেঞ্চিয়েল যদি মেটেৰিয়েলছ প্ৰভাইডেড হ'লে হয় তে এনেকুৱা ফুটবলতো আমাৰ অসমবাসীকেইটা বহুত আগত বাঢ়িলে হয়। যিটো আমি বস্তু টিভিত দেখোঁ আজি নিজৰ চকুৰে দেখিবলৈ পাইছোঁ। মোৰ ফেভৰেট প্লেয়াৰ ক্ৰিষ্টিয়ানো ৰোনাল্ডো। মই ইয়াতে সময় এটা সকলো আছিলে আৰু এইটো মোৰ আজি পূৰা হ'ল। আমি সদায় ৰোনাল্ডোক দেখি থাকোঁ, এতিয়া আমি নিজে আহিছোঁতো খুব ভাল লাগিছে। সঁচাকৈ অনন্য ৰূপত ফুটবলক বুকুত ধাৰণ কৰে স্পেইনবাসীয়ে। মাদ্ৰিদৰ পৰা ছায়ামণি ভূঞা, নিউজ লাইভ।